নমস্কাৰ, মই নিভা শইকীয়াই আপোনালোক সকলোকে আমাৰ অনুষ্ঠানলৈ স্বাগতম জনালোঁ। আজি আমাৰ অনুষ্ঠানৰ বিষয় হৈছে ভাষাৰ শুদ্ধতা, জাতীয় চেতনাৰ পৰিচায়ক। অনুষ্ঠানটিত অংশগ্ৰহণ কৰিবলৈ আমন্ত্ৰণ কৰি আনিছোঁ অভিধান প্ৰণেতা, ঔপন্যাসিক, নিবন্ধকাৰ, আমাৰ সকলোৰে অতি জনপ্ৰিয় সুমন্ত চলিহাদেৱ। চলিহাদেৱ, আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনালোঁ। চলিহাদেৱ, মই ভাবোঁ আমি সকলোকে বেছিকৈ কৰা কামটোৱেই হৈছে কথা পতা। ভাষা নথকা হ'লে আমি এই কামটোকে কেনেকৈ কৰিলোহেঁতেন? ভাষাহীন এটা জাতিৰ কথা কল্পনা কৰিব পাৰিনে? এই ভাষাৰ প্ৰয়োজনীয়তা আৰু গুৰুত্বৰ বিষয়ে আপুনি কি ক'ব, এই বিষয়ে কওকচোন। এটা জাতি গঠন হ'বৰ কাৰণে যিকেইটা উপাদান লাগে, তাৰ ভিতৰতে এটা প্ৰধান উপাদান হৈছে ভাষা। ভাষাই এটা জাতিক পৰিচয় প্ৰদান কৰে। গতিকে এই পৃথিৱীত বিভিন্ন জনগোষ্ঠী আছে, এই জনগোষ্ঠীবিলাকক যিটো স্বকীয় পৰিচয় প্ৰয়োজন, সেই প্ৰয়োজনবিলাকৰ ভিতৰত ভাষা অন্যতম। সাহিত্যৰথী লক্ষ্মীনাথ বেজবৰুৱাই কৈছিলে যে স্বদেশ আৰু স্বজাতিৰ মংগলদ্বাৰ হ'ল মাতৃভাষা। গতিকে মাতৃভাষাই একোটা জনসম্প্ৰদায়ক স্বকীয়তা প্ৰদান কৰে, সৃষ্টিশীলতা প্ৰদান কৰে, আৰু সেই জনগোষ্ঠীৰ মানুহখিনিক এটা আৱেগিকভাৱে এটা বন্ধনৰ সৃষ্টি কৰে, বান্ধি ৰাখে। গতিকে এই পৃথিৱীত যিমানবিলাক সদায় গোষ্ঠীগত সংঘাত বা সংগ্ৰাম চলিয়ে আহিছে, এই পৃথিৱীত জীয়াই থাকিবৰ কাৰণে প্ৰত্যেক জনগোষ্ঠীয়ে নিজৰ একোটা পৰিচয় গঢ়ি তোলাটো বৰ প্ৰয়োজনীয় কথা। আৰু এই পৰিচয় নাথাকিলে এই বিশাল জনসমুদ্ৰত কোনো জনগোষ্ঠী তিষ্ঠি থকাটো সম্ভৱপৰ নহয়। গতিকে ভাষা যে অকল আৱেগিক বান্ধোন সেইটো নহয়, ইয়াৰ কিছুমান ব্যৱহাৰিক প্ৰয়োজনীয়তাও আছে, আনকি অৰ্থনৈতিক বা জীৱিকাগত বিষয়বিলাকৰ লগতো মাতৃভাষাটো একোটা ভাষা জড়িত। গতিকে সেইপিনৰ পৰা ভাষাৰ গুৰুত্ব অপৰিসীম। আৰু আপুনি কৈছে যে ভাষাটো নথকা হ'লে মানুহে কেনেকৈ ভাৱ বিনিময় কৰিলেহেঁতেন, সেইটো ইতৰ প্ৰাণীৰ নিচিনা হ'লহেঁতেন। এতিয়া কুকুৰ, মেকুৰী এইবিলাকো নিজস্ব একোটা ভাষা আছে, কিন্তু এইবিলাক বিজ্ঞানসন্মত বা প্ৰণালীবদ্ধ নহয়, মনৰ ভাৱটো প্ৰকাশ কৰে। আনকি বোবা মানে মুক যিজনৰ বাক শক্তি ৰহিত যিসকল ব্যক্তি আছে, তেওঁলোকেও কিছুমান চাইন লেংগুৱেজ ব্যৱহাৰ কৰি সাংকেতিক ভাষাৰে মনৰ ভাৱ প্ৰকাশ কৰে। কিন্তু আমাৰ যিবিলাক ভাষা, এইবিলাক হ'ল সুসংঘবদ্ধ, প্ৰণালীবদ্ধ একোটা ভাৱ প্ৰকাশৰ মাধ্যম। আৰু ইয়াৰ মাজেৰে মানুহ হ'ল সংস্কৃতিবান প্ৰাণী। এই বিশ্বব্ৰহ্মাণ্ডত যেনেকৈ মানুহ একমাত্ৰ চিন্তাশীল প্ৰাণী, তেনেকৈ মানুহ সংস্কৃতিবান প্ৰাণী। আৰু এই সংস্কৃতিৰ চৰ্চা, সংস্কৃতিৰ উৎকৰ্ষ সাধন, এইবিলাকত ভাষাই এটা সদায় গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰি আহিছে। ভাষাৰ মাধ্যমেৰে, ভাষাটো যেনেকৈ অন্যান্য যিবিলাক কলা মাধ্যম আছে, চিত্ৰকলা, ৰং তুলিৰে ছবি আঁকি মানুহে মনৰ ভাৱ প্ৰকাশ কৰে, সংগীতত সপ্তস্বৰৰ প্ৰয়োগেৰে মানুহে মনৰ ভাৱ অনুভূতিবিলাক, সুকুমাৰ অনুভূতি প্ৰকাশ কৰে, সেইধৰণে ভাষাটো হ'ল এটা সুকুমাৰ অনুভূতি প্ৰকাশৰ আন এটা মাধ্যম। এই যে অকল আমি দৈনন্দিন ভাৱ প্ৰকাশতেই ইয়াৰ সীমাবদ্ধতা নাই, ই সীমিত হৈ নাথাকে। আমি কলাৰ মাধ্যম হিচাপে আমি ভাষাটোক আমি ব্যৱহাৰ কৰি আহিছোঁ সদায়, যাৰ ফলত সাহিত্যৰ সৃষ্টি হৈছে। এতিয়া আমাৰ অসমত হিন্দী, ইংৰাজী, অসমীয়া এই তিনিটা ভাষাৰে যদিও সমানে প্ৰয়োজন আছে, অসমীয়া ভাষাটোৰ প্ৰয়োজন আৰু গুৰুত্ব অধিক, এই কথাটো আপুনি স্বীকাৰ কৰেনে? আৰু এই অসমীয়া ভাষাটোক আৰু এই প্ৰয়োজনীয়তাৰ ওপৰত, গুৰুত্বৰ ওপৰত আপুনি কি ক'ব? অসমীয়া ভাষাটো হ'ল স্থানীয় ভাষা, হয় অৱশ্যে একমাত্ৰ স্থানীয় ভাষা নহয়। এইটো কিছু ব্যৱহাৰিক দিশৰ পৰা চাবলৈ গ'লে অসমীয়া ভাষাৰ এটা ইয়াত বিশেষ গুৰুত্ব আছে, কিন্তু একমাত্ৰ ভাষা অসমীয়া হৈ থকা নাই। ইয়াৰ লগতেই বিভিন্ন আমাৰ জনগোষ্ঠীয় ভাষাবিলাক আছে, তাৰ ভিতৰতে বড়ো ভাষাই অসমীয়া ভাষাটো যিধৰণে এটা সংবিধান স্বীকৃত ভাষা, তেনেকৈ এতিয়া বড়ো ভাষাটো এটা সংবিধান স্বীকৃত ভাষাত পৰিণত হৈছে। সাহিত্য একাডেমীৰ বঁটা যেনেকৈ অসমীয়া সাহিত্যিকসকলে বছৰি লাভ কৰে, তেনেধৰণে বড়ো সাহিত্যিক একোজনেও এতিয়া
সাহিত্য একাডেমীৰ বঁটা লাভ কৰে। এইটো এটা সংবিধান স্বীকৃত ভাষা হৈছে। তেনেধৰণে আমাৰ মিচিং, তিৱা, কাৰ্বি, ৰাভা ইত্যাদি জনগোষ্ঠীয় ভাষাবিলাক আছে, আৰু সেই প্ৰত্যেকটো জনগোষ্ঠীয় ভাষাৰে একোটা স্থানীয় ভাষা হিচাপে স্বকীয় গুৰুত্ব আছে। কিন্তু অসমীয়া যিহেতু এই গোটেই অঞ্চলৰ এটা সংযোগী ভাষা বুলি আমি ক'ব পাৰোঁ, যিটো ইংৰাজীত লিংগুৱা ফ্ৰাংকা বুলি কোৱা হয়, যে বড়ো মানুহ এজনে মিচিং ভাষা ক'ব নোৱাৰে বা বুজি নাপায়, মিচিং মানুহ এজনে বড়ো ভাষা ক'ব বা বুজি ক'ব নোৱাৰে বা বুজি নাপায়। তেনেস্থলত তেওঁলোকৰ দুটা জনগোষ্ঠীৰ মাজত সংযোগী ভাষাটো কি হৈ পৰে? অসমীয়া। তেনেকে গোটেই উত্তৰ পূৰ্বাঞ্চলতে খাচী মানুহ এজনে মিজো ভাষাটো ক'ব নোৱাৰে বা বুজি নাপায়, এটা সময়ত তেনেকুৱা আছিলে। কিন্তু পৰৱৰ্তী কালত দেখা গৈছে যে গোটেই উত্তৰ পূৰ্বাঞ্চলত যিটো অসমীয়া ভাষাই আগতে লিংগুৱা ফ্ৰাংকাৰ যিটো মান্যতা লাভ কৰিছিলে, যিটো স্বীকৃতি লাভ কৰিছিলে, সেইটো লাহে লাহে হিন্দী ভাষাই লৈ ল'বলৈ ধৰিছে। আৰু এটা কথা আছে, কিন্তু এইটো মই ব্যক্তিগতভাৱে খুব গভীৰভাৱে মই উপলব্ধি কৰোঁ যে বৰ্তমান এইটো বিশ্বায়নৰ যুগ। বিশ্বায়নত গোটেই পৃথিৱীখনক এখন গাঁৱলৈ ৰূপান্তৰিত কৰাৰ এটা প্ৰস্তুতি চলি আছে বা ইতিমধ্যে এই প্ৰক্ৰিয়াটো বহুদূৰ অগ্ৰগতি লাভ কৰিছে। গতিকে এনেকুৱা এটা পৰিৱৰ্তিত পৰিস্থিতিত বিশ্ব ভাষা যিহেতু, তেনেকৈ এটা বিশ্ব সংস্কৃতি গঢ়ি তুলিবলৈ প্ৰয়াস কৰা হৈছে, আৰু এটা বিশ্ব ভাষাই মূৰ দাঙি উঠিছে। সেইটো কি ভাষা? সেইটো হ'ল ইংৰাজী ভাষা। গতিকে এতিয়া আমি স্বীকাৰ কৰোঁ বা নকৰোঁ, মই স্বীকাৰ নকৰাৰ কোনো চল নাই যে ইংৰাজীটো হ'ল বিশ্ব ভাষা আৰু তাৰ লগতে অসমীয়াটো হ'ল আমাৰ মাতৃভাষা। গতিকে এই দুটা ভাষাৰ প্ৰয়োজন আটাইতকৈ বেছি। তাৰ লগতে ৰাষ্ট্ৰভাষা হিচাপে হিন্দীৰ প্ৰয়োজনো আছে, মই সেইটো নুই নকৰোঁ। কিন্তু বহলভাৱে চাবলৈ গ'লে দুটা ভাষাৰ প্ৰয়োজন সৰ্বাধিক। এটা হ'ল বিশ্ব ভাষাৰ ৰূপত ইংৰাজীৰ আৰু স্থানীয় বা মাতৃভাষাৰ ৰূপত অসমীয়াৰ। কিন্তু এই দুটাৰ মাজত সন্তুলন ৰক্ষা কৰাটো এতিয়া খুব গুৰুত্বপূৰ্ণ কথা হৈছে। বস্তুটো খুব এটা ক্ৰিটিকেল ইকুইলিব্ৰিয়ামত আছে বুলি মই ভাবোঁ, মানে খুব সংকটপূৰ্ণভাৱে সন্তুলিত হৈ আছে। যদি তাত সেই সন্তুলনত যদি সামান্য ইফাল সিফাল ঘটে, তেতিয়াহ'লে আমাৰ সামাজিক স্বাৰ্থবিলাক বিঘ্নিত হোৱাৰ আশংকা কৰা হৈছে। যদি ইংৰাজীয়ে যদি বেছি প্ৰাধান্য পায় প্ৰয়োজনকে, তেতিয়াহ'লে অসমীয়া ভাষাটো উপেক্ষিত হ'ব, বা অসমীয়া ভাষাটো যদি বেছি প্ৰাধান্য পায় ইংৰাজীটো উপেক্ষিত হ'ব। এই দুটাৰে আমি এটাও হোৱাটো আমি কিন্তু কামনা নকৰোঁ। দুটাৰে প্ৰয়োজন এতিয়া একেবাৰে 50% 50% 50-50 হৈ আছে। হয়, সেই কথাটোৱে মই আপোনাক সুধিব খুজিছোঁ যে এতিয়া বাৰু কিছুমান মানুহে অসমীয়াত কথা পাতি পাতি আমনি লাগিছে নেকি? কেতিয়াবা এনেকুৱা দেখা যায় যে দ্বিতীয় ব্যক্তিজন অসমীয়া বুলি গম পালেও প্ৰথম অসমীয়া ব্যক্তিজনে দেখোন ইংৰাজীতে আৰম্ভ কৰে, যিটো আপুনি ভাৰসাম্য ৰক্ষাৰ কথা কৈছে, সন্তুলন ৰক্ষাৰ কথা কৈছে, সন্তুলন ৰক্ষাৰ কথা কৈছে। গতিকে এইটো তাৰ লগত কিছুমান মনস্তাত্ত্বিক দিশ জড়িত হৈ আছে বুলি মই ভাবোঁ। মনস্তাত্ত্বিক অসমীয়া মানুহৰ এটা স্বভাৱগতভাৱে হীনমন্যতাৰ ভাৱটো আমি লক্ষ্য কৰি আহিছোঁ। অসমীয়া মানুহে নিজকে হীন বুলি ভাবে, কিয়? ইয়াৰ লগত বহুত ঐতিহাসিক কাৰক হয়তো জড়িত আছে। সেই হীনমন্যতাৰ ফলত এনেকুৱা হৈছে, অসমীয়া মানুহে ধৰক নতুন দিল্লীৰ বিমানবন্দৰৰ আমি লাউঞ্জত বহি আছোঁ, ধৰক তাতে 2-3 অসমীয়া মানুহ বহি আছে, কাষত বিভিন্ন ভাষা ভাষীৰ লোকসকল বহি আছে, তাত অসমীয়া ভাষাত কথা পাতিলে যেন তেওঁলোকক কোনোবাই হাঁহিব, কোনোবাই হেয় দৃষ্টিৰে চাব, তেনেকুৱা এটা হীনমন্যতাৰ ভাৱ এটা দেখোন অসমীয়া মানুহবিলাকে দেখুৱায় বাহিৰৰ পৰিৱেশত, যে মই অসমীয়া, মোৰ তুলি এই গৌৰৱেৰে মই অসমীয়া কথাটো ক'বৰ কাৰণে আমাৰ মানুহে যেন এটা কিবা এটা সংকোচ বোধ কৰে, তেনেকুৱা এটা আমি লক্ষ্য কৰিছোঁ। এইটো এই হীনমন্যতাৰ ভাৱটোৰ লগত বিভিন্ন কাৰক জড়িত আছে। সেই কাৰকবিলাক যদি আমি দূৰ কৰিব নোৱাৰোঁ, তেতিয়াহ'লে এই যে আপুনি ক'লে যে অসমীয়া ভাষাত কথা পাতি পাতি আমনি লাগিছে নেকি, আচলতে আমনি লগা নহয়, অসমীয়াত কথা পাতিলে যেন কোনোবাই অশিক্ষিত বুলি ভাবিব, কোনোবাই ইংৰাজী নাজানিলে যেন গাঁৱলীয়া বুলি ক'ব, বৰ পিছপৰা বুলি ভাবিব, এই ধৰণৰ আমাৰ যিবিলাক মনৰ যিবিলাক গ্ৰন্থি কমপ্লেক্স, সেই কমপ্লেক্সবিলাকে আমাক আচলতে বিপদত পেলাইছে আৰু অসমীয়া ভাষাটোৰ ক্ষতি সাধন কৰিছে। আমি অসমীয়া ভাষাটো এটা ইমান শুৱলা ভাষা, ইমান সমৃদ্ধ ভাষা, ইয়াৰে আমি সকলো ভাৱ প্ৰকাশ কৰিব পাৰোঁ, বিশ্বৰ যিকোনো ভাৱ আমি অসমীয়া ভাষাৰে প্ৰকাশ কৰিব পাৰোঁ, বিভিন্ন বিশ্বৰ আটাইতকৈ জটিল বিষয়টোও অসমীয়া ভাষাৰে প্ৰকাশ কৰাটো অসম্ভৱ নহয়। খুব কাৰিকৰী বিষয়বিলাকত সেইটো এটা আন্তৰ্জাতিকভাৱে এটা প্ৰথা ইতিমধ্যে গৃহীত হৈছে। যেতিয়া উদাহৰণস্বৰূপে মই ৰসায়ন বিজ্ঞানৰ কথাই কওঁ, ৰসায়ন শাস্ত্ৰত এতিয়া আমাৰ
যিবিলাক মৌলিক ধাতু বা মৌলিক পদাৰ্থ আছে, মৌল এলিমেণ্টছ, সেইবিলাকৰ কিছুমান নাম আছে। এতিয়া তাম, আমাৰ এটা তাম হ'ল অস্ত ধাতু আছে, সেইকেইটা মৌলিক ধাতু। কিন্তু যেতিয়া আমি ৰসায়ন বিজ্ঞান আমি অধ্যয়ন কৰিম আনুষ্ঠানিকভাৱে, তাত পদ্ধতিগতভাৱে এটা কথা গ্ৰহণ কৰা হৈছে যে তেতিয়া আমি যেতিয়া মৌল হিচাপে আমি কিবা ধাতু বা পদাৰ্থৰ কথা উল্লেখ কৰিম, তেতিয়া আমি সেই আন্তৰ্জাতিকভাৱে গৃহীত শব্দটোহে আমি ব্যৱহাৰ কৰিম। তেতিয়া আমি তাম বুলি নকওঁ আৰু, আমি দস্তা বুলি নকওঁ। তেতিয়া কপাৰ, জিংক, বা আমি এইটো আমাৰ কেইটামান গেছৰো অসমীয়া নাম আছে, নাইট্ৰজেনৰ অসমীয়াতে হ'ল যৱক্ষাৰ যান, অক্সিজেনৰ অসমীয়া প্ৰতিশব্দ হ'ল অম্লজান, হাইড্ৰজেনৰ অসমীয়া হ'ল উদযান, তেনেকৈ কাৰ্বনৰ অসমীয়া হ'ল অংগাৰ বা এঙাৰ। তেনেকৈ ইয়াতে সেইদিনা পালোঁ যে হিলিয়াম বুলি যিটো মৌলিক গেছ আছে সেইটোৰ অসমীয়া কৰিছে যে সৌৰজান। হেলিঅ' শব্দটোৱে আচলতে সূৰ্য বুজায়, হেলিঅ'চেণ্ট্ৰিক, হেলিয়াম বা হেলিয়াছ এনেকুৱা ধৰণৰ গ্ৰীক শব্দৰ পৰা আহিছে, গতিকে হেলিয়াম শব্দটো তাৰ পৰা ওলাইছে, সেই তাৰ অসমীয়া কৰিছে সৌৰজান। কিন্তু যেতিয়া আমি আনুষ্ঠানিকভাৱে ৰসায়ন বিদ্যাৰ চৰ্চা কৰিম, তেতিয়া আমি এই শব্দবিলাক আমি যিবিলাক আন্তৰ্জাতিকভাৱে গৃহীত, এইটো অকল অসমতে বুলি নহয়, সেইবিলাক সমগ্ৰ বিশ্বতে, সেইটো সমগ্ৰ বিশ্ববাসীয়ে সেই এইবিলাক ভুল শুদ্ধৰ কথাটো ইয়াত নাহে, এইবিলাক একোটা একোটা প্ৰথা, কনভেনশ্যন। গতিকে সেই কনভেনশ্যনটো গ্ৰহণ কৰা হয়। গতিকে আমি তেতিয়া যেতিয়া ৰসায়ন শাস্ত্ৰ অধ্যয়ন কৰোঁতে আমি সোণটো আমি সোণ বুলি নকওঁ, তাত আমি গ'ল্ড বুলি ক'ব লাগিব। ৰূপটো আমি ৰূপ বুলি নকওঁ, চিলভাৰ বুলি কওঁ, চিলভাৰ হেলাইট বুলিহে ক'ম, এইটো ৰূপৰ হেলাইট বুলি নকওঁ। গতিকে বিজ্ঞানৰ ক্ষেত্ৰখনত বা এতিয়া কম্পিউটাৰৰ যিটো পৰিভাষা ওলাইছে, কম্পিউটাৰৰ যিবিলাক নতুন নতুন পৰিভাষা আহি আছে, সেইখিনি যিহেতু আন্তঃৰাষ্ট্ৰীয়ভাৱে গৃহীত, গতিকে পৃথিৱীৰ সকলো মানুহে বুজি পাব লাগিব। সেইকাৰণে সেই মই কথাটো কৈছিলোঁ যে বিশ্বভাষা, গতিকে বিশ্বভাষাটোক আমি সম্পূৰ্ণ মান্যতা দি তাৰ গুৰুত্ব স্বীকাৰ কৰি লৈও আমি কিন্তু নিজৰ ভাষাটোৰ আমি স্বকীয়তাটো ৰক্ষা কৰিব লাগিব। সেইটোৱেই মই কোৱা বহুবাঞ্ছিত, যিটো বিশ্বভাষা আৰু আঞ্চলিক ভাষাৰ মাজত প্ৰয়োজনীয় সন্তুলন। আৰু এটা কথা শুনা, অসমীয়া ভাষাক লৈ এতিয়া অসমীয়া ভাষাৰ কিছুমান বস্তু ব্যৱহাৰ নোহোৱাৰ ফলত সেই শব্দবোৰ অভিধানৰ পাততেই সোমাই থাকিব নেকি? বাৰু ধৰি লওক, মই এটা উদাহৰণ দিছোঁ, চোতাল এতিয়া কলহ আৰু তেনেকুৱা ধৰণৰ লতা, এনেকুৱা ধৰণৰ শব্দবিলাক শব্দ আছে। মই এবাৰ এটা প্ৰবন্ধ মই উল্লেখ কৰিছিলোঁ যে আমাৰ হেৰাই যোৱা শব্দবোৰ, অকল সেইটোৱেই নহয়, এতিয়া তাঁতৰ শালখন লাহে লাহে প্ৰয়োগ নাইকিয়া হৈ আহিছে, নহয় জানো? তাঁতৰ শালখনৰ ব্যৱহাৰ নাইকিয়া হৈ আহিছে। তাঁতৰ শালৰ লগত এশ এবুৰি শব্দ জড়িত হৈ আছিলে, চেৰেকী, মাকো, এনেকুৱা ধৰণৰ মাকো, ৰাজ, তলুঠা, বান্দৰী, পুতল, তেনেকুৱা ধৰণৰ মহুৰা, মাকো, চালিমাৰি, নাচনী, এনেকুৱা ধৰণৰ অজস্ৰ শব্দ তাৰ লগত জড়িত হৈ আছে। যে যদি তাঁতশালখনেই যদি আমাৰ ল'ৰা ছোৱালীয়ে দেখিবলৈ নাপায়, তাঁতশালখনৰ ব্যৱহাৰটো নাইকিয়া হৈ যায়, তেতিয়াহ'লে সেই শব্দবিলাক ক'ৰ পৰা থাকিব? সেইবিলাক এতিয়া সংগ্ৰহালয়ত যেনেকৈ কিছুমান বস্তু আমি সংগ্ৰহ কৰি আগতে আছিল বুলি আমি সেইখিনি গৌৰৱ কৰোঁ, এতিয়া আমাৰ এইবিলাক বস্তু ক্ৰমান্বয়ে সংগ্ৰহালয়ত সংৰক্ষণ কৰিবলগীয়া অৱস্থাত আহি পৰিছে। সেইটোৱেই নহয়, মাছ ধৰা সঁজুলিবিলাক, মাছ ধৰা সঁজুলি বহুতবিলাকৰ প্ৰয়োগ নাইকিয়া হৈ গৈছে। আগৰ আছিলে হেৰি, পল, খালৈ, ডিঙৰা, চেপা, জিয়না, এনেকুৱা ধৰণৰ বহুত মাছ ধৰা সঁজুলি এটা সময়ত আছিলে, সেইবিলাকৰ যিহেতু প্ৰয়োগেই নাইকিয়া হৈ আহিছে, সেইবিলাক বস্তু ক'ৰ পৰা থাকিব? তেনেকৈ বিভিন্ন গছ গছনিৰ নামবিলাকো আচলতে আমাৰ লাহে লাহে অপৰিচিত হৈ আহি আছে, কাৰণ সেই গছ গছনিবিলাক আমি দেখিবলৈ নাপাওঁ। এতিয়া বৰহমথুৰি গছজোপাই আমি কিমানে দেখিছোঁ, যিটো এটা সময়ত অসমীয়া গাভৰুসকলে বিহুৰ সময়ত ওঠত মল লগাইছিলে, লিপষ্টিকৰ কাম কৰিছিলে বৰহমথুৰিয়ে। জেতুকা গছজোপা বাৰু জীয়াই আছে, আমি জেতুকা সদায় দেখি আছোঁ, কিন্তু বৰহমথুৰি তেনেকুৱা ধৰণৰ আৰু বহুত বস্তু আছে, সেই গছবিলাকো লাহে লাহে নাইকিয়া হৈছে। সেইবিলাক এতিয়া অভিধানৰ পাততহে আছে সেই শব্দবিলাক। এতিয়া কেইবাজনো জাতীয় জীৱনৰ প্ৰতি এটা আকৰ্ষণ অনুভৱ কৰা ব্যক্তিয়ে এই বিলুপ্ত প্ৰায় উদ্ভিদবিলাক সংৰক্ষণ কৰি কিছুমান উদ্ভিদ উদ্যান স্থাপন কৰিছে তেনেকুৱা শুনিবলৈ পাওঁ। সেইটো খুব শুভ প্ৰচেষ্টা যে আমি সেই হেৰাই যোৱা সম্পদবিলাক আমি যদি জাতীয় সম্পদ হিচাপে আমি গণ্য কৰোঁ, তেতিয়াহ'লে সেইবিলাকৰ যথাযথ সংৰক্ষণৰ ব্যৱস্থা কৰিবলৈ আমি সমৰ্থ হ'ম। এতিয়া আজিকালি শুদ্ধ অসমীয়া কোৱা মানুহৰ সংখ্যা কমি গৈছে। অঁ, এই প্ৰসংগতে এটা ধৰি লওক, এটা দফা
অসমীয়া ভাষাটোত ক'বলৈ যাওঁতে ইংৰাজী কেইবাটাও শব্দ আহি পেলাই তাত সোমাই পৰহি, অজানিতে সোমাই যায়হি। এতিয়া এই কথাবিলাক, এইটো এটা সমস্যাৰ সৃষ্টি কৰা নাইনে বাৰু? তাতে শুদ্ধ অসমীয়াৰ কথা মই কৈছোঁ। সেইটো যদি একেবাৰে ঘণ্টাৰ পাছত ঘণ্টা সলসলীয়াকৈ কোনো বিদেশী ভাষাৰ শব্দ ব্যৱহাৰ নকৰাকৈ অসমীয়া ভাষাৰে যদি কথা ক'বলৈ যদি তেনেকুৱা এটা সামৰ্থ্য অৰ্জন কৰিবলৈ হয়, তাৰ কাৰণে ভালেখিনি অধ্যয়ন লাগিব, অনুশীলন লাগিব, আৰু ভাষাটোৰ প্ৰতি এটা বিশেষ শ্ৰদ্ধাৰ ভাৱৰ প্ৰয়োজন হ'ব। এতিয়া মই সেই চৰ্চাটোত অভিধান প্ৰণেতা হিচাপে জড়িত আছোঁ কাৰণে মই এঘণ্টা ডেৰ ঘণ্টা বা দুঘণ্টা কোনো ইংৰাজী শব্দ ব্যৱহাৰ নকৰাকৈ কথা ক'ব পাৰোঁ বা বক্তৃতা দিব পাৰোঁ। সেইটোত এটা মোৰ এটা সচেতনতাৰ ভাৱ এটা আছে, বা কেতিয়াবা ইংৰাজী শব্দ এটা প্ৰয়োগ কৰিলেও লগে লগে তাৰ মই অসমীয়া প্ৰতিশব্দটো দিবলৈ মই যত্ন কৰোঁ। সেইখিনি কৰিবৰ কাৰণে শব্দ সম্ভাৰৰ জ্ঞান লাগিব, ভকেবুলৰী যিটো ইংৰাজী কয় অসমীয়াত শব্দ সম্ভাৰ, শব্দ সম্ভাৰৰ এটা যথেষ্ট জ্ঞান লাগিব। তাৰ কাৰণে অভিধান প্ৰণালীবদ্ধভাৱে অধ্যয়ন কৰিব লাগিব। আমি দেখিবলৈ পাইছোঁ যে এটা ভাষা ভালকৈ আয়ত্ত কৰিবলৈ হ'লে কেইখনমান গ্ৰন্থৰ খুব প্ৰয়োজন। তাৰ প্ৰথমখন হ'ল অভিধান, দ্বিতীয়খন ব্যাকৰণ, আৰু তৃতীয় এখন গ্ৰন্থ আছে এই ক্ষেত্ৰত, সেইখনো ব্যৱহাৰ বিধি বুলি কয়, ইংৰাজীত কয় ইউচেজ বুলি। ইউচেজৰ এতিয়া অসমীয়াত আমি তেনেকুৱা সম্পূৰ্ণাংগ ব্যৱহাৰ বিধি এতিয়ালৈকে তৈয়াৰ কৰিবই পৰা নাই আমি। গতিকে এই অভিধান, ব্যাকৰণ, ব্যৱহাৰ বিধি এইকেইখন গ্ৰন্থ যদি আমাৰ ছাত্ৰ অৱস্থাৰ প্ৰায় প্ৰত্যেকজন ব্যক্তিয়ে যদি এটা অনুৰাগ আৰু শ্ৰদ্ধাৰ ভাৱেৰে যদি অধ্যয়ন নকৰে, তেনেহ'লে শব্দ সম্ভাৰ ক'ৰ পৰা গঢ় লৈ উঠিব বা ব্যাকৰণৰ নিয়মবিলাকে কেনেকৈ শিকিব, এইবিলাক মৌলিক দুৰ্বলতাৰ কাৰণে আমাৰ আজিকালি অসমীয়া মানুহখিনিৰ এটা অসুবিধা হৈছে যে ভাষাটো সলসলীয়াকৈ ক'ব নোৱাৰে, কোনো ক'বলৈ গ'লেই ৰৈ যাব লাগে, ঘেঁহ হ'ব লাগে, উজুতি খাবলগীয়া হয়, উজুতি খাবলগীয়া হয়। গতিকে এই দুৰৱস্থাটোৰ পৰা যদি নিষ্কৃতি পাবলগীয়া লাগে, এইটো অৱস্থাৰ পৰা যদি উদ্ধাৰ পাব লাগে, তেনেহ'লে মই কোৱা এই অভিধান, এই গ্ৰন্থকেইখন ভালকৈ মনোযোগ দি পঢ়িব লাগিব, প্ৰণালীবদ্ধভাৱে অধ্যয়ন কৰিবলৈ শিকিব লাগিব। তাৰ কাৰণে সেই শিক্ষা দিবৰ কাৰণে আমাক আদৰ্শ শিক্ষকৰ প্ৰয়োজন হ'ব। সেইখিনিৰ অভাৱত এতিয়া আচলতে অসমীয়া ভাষাটোৰ আমি যি ধৰণৰ এটা শিক্ষণ আৰু শিকণৰ যিটো প্ৰয়োজন, সেইটোৰ ক্ষেত্ৰত এটা অন্তৰায়ৰ সৃষ্টি হোৱা আমি দেখিবলৈ পাইছোঁ। এইখিনিতে এটা কথা কওঁ, আপুনি জানি সুখী হ'ব যে কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয় এই দেশত এটা বিশেষ পদক্ষেপ হাতত লৈছে। ইয়াত অসমীয়া ভাষাটো পদক্ষেপ হাতত নলয়, পদক্ষেপটো পদক্ষেপ লয়। পদক্ষেপ মানে খোজ, খোজ কেনেকৈ হাতত ল'ব, এইটো মই বিভিন্ন ক্ষেত্ৰত মই এইটো আঙুলিয়াই দি আছোঁ। পদক্ষেপ লৈছে ইয়াত অসমীয়া ভাষাটোৰ কাৰণে, তেওঁলোকে বিভিন্ন কাম হাতত লৈছে। গতিকে আৰু যে জনজাতি জনজাতিৰ যি ভাষাবিলাক সংৰক্ষণৰ কাৰণেও তেওঁলোকে এটা পদক্ষেপৰ কথা চিন্তা কৰিছে। খুব ভাল কথা, এইটো মই আদৰণি জনাইছোঁ। কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ এই পদক্ষেপ সম্পৰ্কে জানি মই সুখী হৈছোঁ। আৰু এই ক্ষেত্ৰত যদি আমাৰ কিবা সহযোগ যদি কামনা কৰে বিশ্ববিদ্যালয় কৰ্তৃপক্ষই, সেই সহযোগ আগবঢ়াবলৈ আমি যথাসাধ্যে চেষ্টা কৰিম। এইটো সঁচাই ভাল হ'ব নহয় জানো? খুব ভাল কথা। এতিয়া অসমীয়া ভাষাটো, মোৰ এটা পৰামৰ্শ যে অভিধান আৰু ব্যাকৰণ ইতিমধ্যে ভালেকেইখন আছে বজাৰত, গতিকে অভিধান ব্যাকৰণৰ ক্ষেত্ৰত ইমান এটা অভাৱ অনুভৱ কৰা নাই অসমীয়া মানুহে। কোনোবাই যদি বজাৰলৈ যায় যে অসমীয়া অভিধান বা ব্যাকৰণ দুষ্প্ৰাপ্য নহয়, কিন্তু ব্যৱহাৰ বিধি এখন যদি মুক্ত বিশ্ববিদ্যালয়ে যদি প্ৰণয়ন কৰা ব্যৱস্থা হাতত লয়, তেতিয়াহ'লে সেইটো বৰ আদৰণীয় পদক্ষেপ হ'ব। কাৰণ এতিয়ালৈকে আমি এখন পূৰ্ণাংগ পৰ্যায়ৰ ব্যৱহাৰ বিধি তৈয়াৰ কৰি উলিয়াব পৰা নাই। তাত কি কি বিষয় সন্নিৱিষ্ট হ'ব লাগিব মই সেইটো পৰামৰ্শ মই আগবঢ়াম। এতিয়া লাগিলে এতিয়াও আগবঢ়াব পাৰোঁ বা যথা সময়ত আমি আগবঢ়াম। আৰু মই এটা কথা খুব অনুভৱ কৰি আছোঁ যে অকল শব্দৰ ক্ষেত্ৰতে অসমীয়া মানুহৰ বিভ্ৰাট সৃষ্টি হোৱা নাই, উচ্চাৰণৰ ক্ষেত্ৰত ভয়ংকৰ বিভ্ৰাটৰ সৃষ্টি হৈছে। এইটো মই এটা প্ৰশ্ন আপোনাক সুধিম। এতিয়া অসমীয়া ভাষাটো হৈছে কি, আমাৰ পৰম্পৰাৰ সোঁতেৰে অহা মানুহৰ বোপা ককাৰ দিনৰ ভাষা, আমাৰ এটা জাতীয় সম্পদ, আমাৰ মেৰুদণ্ড, আমাৰ ৰক্ষা কবচ। এই ভাষাটো ৰক্ষাৰ কাৰণে প্ৰতিজন মানুহে কেনেধৰণে সচেতন হ'ব লাগে, আপুনি এই ক্ষেত্ৰত কি ক'ব?
ভাষাৰ প্ৰতি সচেতনতাৰ কেইটামান দিশ মই চিহ্নিত কৰি উলিয়াইছোঁ। এটা হ'ল শব্দবিলাক নিৰ্ভুল আখৰ জোঁটনিৰে লিখিব লাগে, যিটো স্পেলিং ইংৰাজীত কয় স্পেলিং ছিষ্টেম, আখৰ জোঁটনি পদ্ধতি। প্ৰত্যেকটো শব্দৰে, সাধাৰণতে বেছিভাগ শব্দৰে, প্ৰত্যেকটো শব্দৰ বুলি নকওঁ, এটা নিৰ্ধাৰিত বানান আখৰ জোঁটনি বা বৰ্ণবিন্যাস আছে। এই তিনিটা শব্দৰ অৰ্থ একে। সংস্কৃত বৰ্ণন শব্দটোৰ পৰা আমাৰ বানান বা বানন শব্দটো ওলাইছে, আৰু আখৰ জোঁটনিটো আমাৰ সেই আখৰটো আমাৰ জোঁটাই পেলাই শব্দটো লিখা হয়, সেইকাৰণে আখৰ জোঁটনি বুলি কয়। আৰু ইয়াৰ একেবাৰে সংস্কৃত শব্দটো হ'ল বৰ্ণবিন্যাস। কিছুমান বৰ্ণ আমি বিন্যাস ঘটাই পেলাই একোটা শব্দ পাওঁ, গতিকে এই তিনিটা শব্দ সমাৰ্থক। গতিকে প্ৰথম কথাটো হ'ল আমি শব্দৰ শুদ্ধ ৰূপটো আমি জানিব লাগিব। দ্বিতীয় কথাটো হ'ল আমি বাক্য বিন্যাসটো শুদ্ধকৈ শিকিব পাৰিব লাগিব। সেই বাক্য বিন্যাস কিহে শিকাব? ব্যাকৰণৰ নিয়মবিলাকে শিকাব। আৰু তাৰ একেবাৰে উচ্চ পৰ্যায়ত এটা আৰু এটা কথা আছে, সেইটো হ'ল শৈলীতত্ব বুলি কয়, ষ্টাইলিষ্টিক্স। এটা ভাষা শুদ্ধকৈ লিখা, শুৱলৈকে লিখা আৰু আলংকাৰিকভাৱে লিখা, এই কথাটো অলপ পৰ্যায়ৰ কিছুমানৰ, দেৰ ইজ এ ডিফাৰেঞ্চ ইন ডিগ্ৰী, এটা পৰ্যায়ৰ পাৰ্থক্য আছে, তাতে মাত্ৰাৰ পাৰ্থক্য আছে। শুদ্ধকৈ ভাষাটো লিখা, শুৱলৈকে ভাষাটো লিখা আৰু আলংকাৰিকভাৱে অলংকাৰপূৰ্ণভাৱে লিখা, তিনিটা পৰ্যায়ৰ তাৰ মাজত এটা মানে মাত্ৰাৰ পাৰ্থক্য আছে। গতিকে সেই অলংকাৰবিলাকৰ জ্ঞানটো কৰিবলৈ হ'লে তাৰ কাৰণে চৰ্চা লাগিব, অধ্যয়ন লাগিব, সেইটো হ'ল এটা কথা। আৰু দ্বিতীয় কথাটো হ'ল উচ্চাৰণটোত আমাৰ বহুত ভুল আছে। আমি খুব শুদ্ধভাৱে এইখিনি যদি আমাক কোনোবা শিক্ষকে যদি আমাক শিক্ষা নিদিয়ে, তেতিয়াহ'লে উচ্চাৰণটো শুদ্ধভাৱে আয়ত্ব কৰাটো বৰ জটিল। আৰু অসমীয়া ভাষাৰ উচ্চাৰণ এনেও আন ভাষাতকৈ হয়তো কিছু জটিল। ইয়াত বহুত সংস্কৃতমূলৰ শব্দও আছে আৰু বহুতখিনি থলুৱা শব্দও আছে। এইখিনিৰ দুয়োটাৰে উচ্চাৰণ পদ্ধতিত কিছু পাৰ্থক্য আছে। এইখিনিতে মই আপোনাক কওঁ, শুদ্ধ ভাষাই আকৰ্ষণীয় ব্যক্তিত্বৰ লক্ষণ, আপুনি এই কথাটো স্বীকাৰ কৰেনে? স্বীকাৰ কৰোঁ। মই ব্যক্তিগতভাৱে যিমান নমস্য ব্যক্তি লগ পাইছোঁ অসমৰ প্ৰেক্ষাপটত, একেবাৰে সেইটো এটা আমাৰ সৌভাগ্য আছিলে। মই শৈশৱৰ কালটো মই যোৰহাটত অতিবাহিত কৰিছিলোঁ, যোৰহাটতে মোৰ জন্ম, যোৰহাটতেই শিক্ষা, গতিকে সেই আমাৰ 1960ৰ 1970ৰ 1970ৰ সেই সময়ছোৱা যোৰহাটত মানে ইমানখিনি নমস্য ব্যক্তিৰ এটা সমাৱেশ ঘটিছিলে, নামবিলাক স্মৰণ কৰিলে নিজৰে ভাল লাগি যায়। মই আপোনাক সেইটো কথা এটা কথা হিচাপে সুধিম। খেনুৱে কয় সাধু ভাষা শিকাৰ যাদু, কথাটোত আপুনি কি ক'ব? সম্পূৰ্ণ শুদ্ধ, এইটোত আৰু কোনো দ্বিমত থাকিবই নোৱাৰে। মই ব্যক্তিগতভাৱেই সেইটো উপলব্ধি কৰোঁ। এটা ভাষাৰ যিবিলাক জতুৱা ঠাঁচ, যিটো ইয়াৰ কালিকা, সেইখিনি শিক্ষা দিবৰ কাৰণে ভাষাত সাধু কথাতকৈ আৰু উত্তম মাধ্যম একো হ'ব নোৱাৰে। মই আইতাৰ মুখত যিখিনি সৰুতে সাধু শুনিছিলোঁ, মোৰ মাৰ মুখত যিখিনি সাধু শুনিছিলোঁ, সেইবিলাকে এখন কল্পনাৰ জগতলৈ লৈ গৈছিলে। আৰু সেই বুঢ়ী আইৰ সাধু, সেইবিলাক সাধু এইটো শুনিছিলোঁ, মা আইতাইনো কাৰ কোনবিলাক সাধু কথা কৈছিলে, সেই বুঢ়ী আইত থকা বুঢ়ী আইৰ সাধুত থকা সাধুবিলাকেই কৈছিলে, বা সেইধৰণৰ অতুল চন্দ্ৰ হাজৰিকাদেৱৰ যিবিলাক ৰচনা আছিলে সেইবিলাক আমাৰ পাঠ্যপুথিতো বহুতবিলাক সাধু সন্নিৱিষ্ট হৈছিলে। সেই সময়ৰ যিসকল কবি আছিলে, মফিজুদ্দিন আহমেদ হাজৰিকাৰ পৰা সুলেইমান খানলৈকে, নোৱাৰো কবিতাটো, কাৰ সুখ নাই কবিতাটো, কাৰ সমান কি নাই কবিতাটো, সেইবিলাকে আমাক যিধৰণৰ ভাষাটোৰ স্বকীয়তা আমাক শিকিবলৈ সুবিধা দিছিলে। কিন্তু এই আটাইবিলাকতকৈও সাধু কথাৰ মাধ্যমেৰে আমি যিটো শিকাৰ সুবিধা পাইছিলোঁ, সেইটো এক কথাত ক'বলৈ গ'লে অতুলনীয়। আৰু সেই সাধু কথাৰ মাধ্যমেৰে যিসকল কোমলমতী শিশুৱে ভাষাটো শিকাৰ সুযোগ লাভ কৰে, তেওঁলোকৰ সেইটো আচলতে খুব দীৰ্ঘস্থায়ী হয়। সেইখিনি, সেই স্মৃতিখিনি সাধুৰ মাধ্যমে যি শিশুৱে নিজৰ মাতৃভাষাটো শিকাৰ সুযোগ লাভ কৰিছে, তেওঁলোকে আজীৱন সেইখিনি তেওঁলোকৰ মনত সজীৱ হৈ ৰয়। আৰু ভৱিষ্যতে যদি এইটো এটা পৰম্পৰাগতভাৱে এটা প্ৰজন্মৰ পৰা আন এটা প্ৰজন্মলৈ যদি হস্তান্তৰিত হয়, বস্তুটো গৈ থাকে, প্ৰবাহিত হয়, তেতিয়াহ'লেতো সেইটো খুব এটা
খুব আনন্দৰ কথা হ'ব, কাৰণ সেইটো আমাৰ তেতিয়াহ'লে স্থায়ী হ'ব। কোনোবা এটা প্ৰজন্ম ককাকৰ পৰা দেউতাকে পালে, দেউতাকৰ পৰা পুতেকে পালে, আকৌ সেই নাতিজনৰ পৰা তেওঁ পুত্ৰই পাব, তাৰমানে মূল ককাজনৰ আজোনাতিয়ে পাব, আজোনাতিৰ পিছত পৰিণাতিয়ে পাব, নহয় জানো? সেইধৰণে যদি বংশগতভাৱে পৰম্পৰাগতভাৱে যদি আমাৰ এই ভাষা জ্ঞানটো যদি প্ৰবাহিত হৈ গৈ থাকে, তেতিয়াহ'লে ইয়াৰ যিটো ভাষাৰ যিটো কালিকা বুলি কয়, যিটো সৌন্দৰ্য, যিটো ইয়াৰ মোহিনী শক্তি, সেইটো সদায় অপৰিৱৰ্তিত হৈ থাকিব। কিন্তু এতিয়া বিভিন্ন কাৰকৰ প্ৰভাৱত লাহে লাহে সেইটো বিষয়ত আমাৰ অলপ সংশয় উপস্থিত হৈছে। কাৰণ অলপ আগতে মই কৈছিলোঁ যে বিশ্বায়নৰ প্ৰক্ৰিয়াটোৱে এতিয়া আমাৰ গোটেই সমাজ জীৱনক এনেধৰণে আচ্ছন্ন কৰি পেলাইছে, এনেধৰণে প্ৰভাৱিত কৰিছে। সেই বিশ্বায়নৰ প্ৰভাৱৰ ক্ষেত্ৰৰ ভিতৰত থাকি ক্ষুদ্ৰ ভাষা কিছুমানে নিজৰ অস্তিত্ব ৰক্ষা কৰাটোৱে আচলতে অসম্ভৱ হৈ পৰিছে। এই একবিংশ শতিকাত প্ৰৱেশ কৰাৰ সময়ত ইউনেস্কোই ভাষা সম্পৰ্কত এটা অধ্যয়ন চলাইছিলে আৰু তাৰ প্ৰতিবেদনখন ৰাজহুৱা কৰিছিলে। তেতিয়া আমি সেই প্ৰতিবেদনৰ পৰা আমি দেখিবলৈ পাইছিলোঁ যে বৰ্তমান বিশ্বত জীৱিত ভাষাৰ সংখ্যা 6000, অলপ কম বেছি 6000, কিন্তু একবিংশ শতিকাৰ শেষলৈ ইয়াৰে অধিকাংশ ভাষা লুপ্ত হৈ যাব, 450টামান ভাষাহে জীয়াই থাকিবগৈ একবিংশ শতিকাৰ শেষলৈ, তাৰমানে আজিৰ পৰা ধৰক 80-90 বছৰ পাছত। এতিয়া কথা হৈছে আমি অসমীয়া ভাষাটোক কোনটো পৰ্যায়ভুক্ত কৰিম, কোনটো বৰ্গত অন্তৰ্ভুক্ত কৰিম? সেই 100 বছৰৰ পাছত লুপ্ত হৈ যাবলগীয়া ভাষাবিলাকৰ বৰ্গটোত অন্তৰ্ভুক্ত কৰিম, নে সেই জীয়াই থাকিব বুলি যিটো ভৱিষ্যৎবাণী কৰা হৈছে 450টা ভাষা, সেই 450টা ভাষাৰ ভিতৰত অসমীয়া ভাষাটো থাকিব? সেইটো গোটেইটো নিৰ্ভৰ কৰিব আমাৰ অসমীয়া ভাষাভাষী যিসকলৰ মাতৃভাষা অসমীয়া, তেওঁলোকৰ ভাষাটোৰ প্ৰতি কিমান শ্ৰদ্ধাশীল তেওঁলোক, তেওঁলোক কিমান দায়বদ্ধ, সেইটোৰ ওপৰত নিৰ্ভৰ কৰিব।